हेलो एवरीवन, दिस इज मी पूनम कलिता फ्रॉम ऑल इन वन वैरायटीज। सो आज हम सीखेंगे कैसे जीमेल बनाते हैं। सो मैं आप सभी को असमीस में समझा दूंगी। ইয়াতে যাই মই টাইপ কৰিছোঁ জিমেইল একাউণ্ট। গ'লো আপুনি ইয়াত যাব ক্ৰিয়েট এ জিমেইল একাউণ্ট, জিমেইল হেল্প, গুগল ছাপৰ্ট। ইয়াতে আপুনি ক্ৰিয়েট একাউণ্টত যাব। আপুনি ইখিন লগি আহি পাল ইয়াতে ক্রিয়েট একাউন্ট দিব। আপুনি যদি বিজনেসৰ কাৰণে খুলিব পাৰে টু মেনেজ মাই বিজনেসত দিব পাৰে। যদি আপোনালোকে নিজৰ কাৰণে খোলে তে ফৰ মাই চেল্ফত দিব। ইয়াতে আপুনি ফাৰ্ষ্ট নেম লাষ্ট নেম চাই ল'ব। ইয়াতে মই মোৰ নামটোৱে দি দিছোঁ, তাৰপিছত নেক্সট দিছোঁ। তাৰপিছত ইয়াতে আপোনালোকে ডেট, বাৰ্থ ডেট, ইয়াৰ আৰু জেণ্ডাৰ চুজ কৰি ল'ব আৰু নেক্সট দি দিব। ইয়াতে আপুনি নিজৰ মতে পাছৱৰ্ড দিব পাৰে। তাৰপিছত আপোনালোকৰ গুগল একাউণ্টটো হৈ গৈছে এতিয়া বৰ্তমান পুৰা পুৰি। এতিয়া ইয়েছ টাৰ্মছ এণ্ড পলিচিখিনি পঢ়ি লৈ আই এগ্ৰি দি দিব। আপোনালোকৰ গুগলৰ পৰা জিমেইল একাউণ্টটো হৈ গৈছে এতিয়া। अगर आपको मेरा वीडियो अच्छा लगा तो लाइक, शेयर और कमेंट कर दीजिएगा, और साथ ही साथ अगर आप मेरे चैनल में नए हैं तो सब्सक्राइब भी कर दीजिएगा। थैंक यू, बाय बाय, मीट यू इन माय नेक्स्ट वीडियो।